ব্যস্ত হৈ আছে, অনুগ্ৰহ কৰি কিছু সময় পিছত চেষ্টা কৰক। আজি তোমাৰে মুখনি বিচাৰি আমনি মুখৰে ৰুদলিৰ পৰা জোনাকীৰ বুকুচাত তুমিয়ে আশা প্ৰতীক্ষণে তুমি কিনো মায়া খানিলা গোপনে আকাশে বতা ভাষাৰে চিঠি অতিকৈ আপোন সপোন মোৰ তুমি দুচকুৰে আজি তোমাৰে মুখনি বিচাৰি আমনি কৰে ৰুদলিৰ পৰা জোনাকীৰ বুকুচাত তোমাৰে দিশায়া কাষলৈ আহি মোক কলে